Welcome back to my channel Tarishma's Kitchen. আপোনালোক সকলোকে মোৰ সেকেন্ড ব্লগটোলে স্বাগতম জনাইছো। আজি মই আপোনালোকক নলবাৰীৰ এখন প্ৰতিষ্ঠিত দোকানৰ ওচৰলৈ লৈ যাম। য'ত পাব আপোনালোকে ধুনীয়া ধুনীয়া ঘৰ সজোৱা বস্তু মানে হোম ডেকৰ কৰিব লগা বস্তু নাইবা সৰু ল'ৰা ছোৱালীৰ খেলা বস্তু আৰু বিভিন্ন ধৰণৰ বস্তু আছে তাত আৰু যিসকলে গাৰ্ডেনিঙৰ শখ আছে সেইবিলাকৰ কাৰণেও তাত আৰ্টিফিচিয়েল প্লান্ট আছে। গতিকে আহকচোন মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু দোকানখন কেনেকুৱা ক'ত গ'লো কি বস্তু ল'লো চাওঁ। এয়া আমি যাবলৈ ওলালো। এয়া চাওকচোন আমি আজিও স্কুটিতে যাম। এয়া আমাৰ ঘৰৰ পৰা অকমান দূৰত আহিলো। এতিয়া ধুনীয়াকৈ নলবাৰীলৈ যাম। এয়া চাওক, এয়া আমাৰ ঘৰৰ ৰাস্তাটোৰে লেফ্টৰ পিনে টাৰ্ণ কৰি আমি নলবাৰীলৈ যাব পাৰোঁ আৰু ৰাইটৰ পিনে গুৱাহাটী হয়। নেক্সট আমি এয়া গৈ এয়া চাওকচোন কি ধুনীয়া হয় দেখিবলৈ চাৰিওদিশে। এয়া দেখিছেনে? ইয়াতে এখন নাৰ্চাৰী আছে। এইখন পলাশ নাৰ্চাৰী হয়। বহুত ধুনীয়া ধুনীয়া প্লেণ্ট পায় ইয়াতে। দেন আমি এতিয়া গৈ এয়া চক বজাৰ পাম আৰু এয়া চাওকচোন এইখন শংকৰদেৱ একাডেমি। এয়া আমি চক বজাৰ পাই গলো। ইয়াতে বিভিন্ন ধৰণৰ বজাৰ বহে, ৰাতিপুৱাও বহে ইভিনিঙো বহে। ইয়াতে মাছ চব্জি সকলোবিলাক ওলাইছে। এয়া চাওকচোন ইয়াতে এখন কলেজো আছে, বেংকো আছে ইয়াতে। এয়া DSR একাডেমি হয়। ইয়াতে মই তেল অলপ ভৰাই ল'ম গাড়ীখনত তেল নাইয়ে। এয়া আমাৰ তেল ডিপুত সোমাই দিলো। এয়া ডেকা চাৰ্ভিচ হয়। ইয়াতে অকমান ৰখি দিব লগা হ'ল, তেল দিয়া মানুহজন বেলেগ চাইডত বিজি আছিলে। দেন মই তেল ভৰাই ওলাই আহিলো। এতিয়া আমি দুইটা আকৌ যাম। দুইটা মানে মই আৰু মোৰ চিষ্টাৰ দেই, তাই মোৰ লগত থাকে অনবৰতে। এয়া আমি এতিয়া গৈ আছো। আমি ৰুমা বেকাৰী পাম। এয়া চাওকচোন নলবাৰী চহৰৰ ফেমাছ বেকাৰীখন ৰুমা বেকাৰী। এয়া এটা শিৱ মন্দিৰ হয় চক বজাৰৰ। দেন আমি আহি বিৰেন গেৰেজ পালো। এতিয়া বিৰেন গেৰেজৰ ৰাইটৰ ৰাস্তাটোৰে সোমাই দিম। এয়া দেখিছেনে? এইটো কলেজ ৰোড হয়। এয়া নলবাৰী কলেজলৈ যাব পাৰি এইটো ৰাস্তাৰে। এয়া চাওকচোন ইয়াতে এইখন ৰেষ্টুৰেণ্ট আছে, এয়া ছানৰাইজ ৰেষ্টুৰেণ্ট। তাৰপিছত এয়া আমি পাম নলবাৰী ল কলেজ। এইখন নলবাৰী ল কলেজ হয়। দেন আকৌ আমি গৈ আছো। এইপিনেৰে নলবাৰী ভেটেনাৰী আৰু এয়া কলেজ চকতো ধুনীয়া বজাৰ হয় আৰু এয়া নলবাৰী কলেজ। আমি ইয়াৰে লেফ্টৰ পিনে টাৰ্ণ ললো আৰু এতিয়া আমি MNC কলেজলৈ যাম। এয়া চাওক এইখন নলবাৰী চকু চিকিৎসালয়। এয়া আছাম ভেলী কলেজ, এইখন জুনিয়ৰ কলেজ হয়। দেন আমি MNCলৈ গৈ আছো। MNCৰ কাষতে হয় দোকানখন, মানে য'ত যাম আমি এইখন MNC। এয়া চাওকচোন আমি গৈ পামেই আৰু দোকানখন। এয়া আমাৰ গন্তব্যস্থান পাই গলো আমি। এয়া এইখন আমাৰ ঘৰ হয় দোকানখনৰ নাম। এয়া এতিয়া সন্ধিয়া হ'লে আহি পাওঁতে এতিয়া দোকানখনৰ ভিতৰত এন্ট্ৰি কৰিম। এয়া চাওক সোমাই গলো। বহুত ধুনীয়া হয় দোকানখন দেখিবলৈ, প্লাছ বহুত ধুনীয়া ধুনীয়া বস্তু আছে দোকানখনত। ভিতৰলৈ গ'লে ওলাই আহিবৰ মনেই নাযায়, ইমান ধুনীয়া বস্তু আছে। সেয়েহে ভাবিলো আপোনালোককো দেখাও।
এয়া দেখিছেনে কি ধুনীয়া ধুনীয়া টয়ছ বিলাক আছে, প্লাছ বহুত ধুনীয়া ধুনীয়া পেইণ্টিংছ আছে। এয়া চাওকচোন। এয়া দেখিছেনে কি ধুনীয়া হয় আৰু বহুত ডাঙৰ হয়। এওঁলোকৰ 2-3টা শ্ব'ৰুম আছে। এইটো এটা শ্ব'ৰুম প্লাছ আৰু এটা শ্ব'ৰুম দেখাম আপোনালোকক। এয়া দেখিছেনে ওপৰতো আছে। এয়া চাওক, ইয়াতে কাষ্টমাৰ বিলাক আহি আছে, বস্তু কিনা কিনি কৰি আছে সকলোৱে। আমিও আহিছো কিবা কিবি ল'ম বুলি। চাওচোন বাৰু কি কি পচন্দ হয়। এয়া চাওকচোন কি ধুনীয়া ধুনীয়া মূৰ্তি বিলাক আছে। এয়া দেখিছেনে? এয়া কাষ্টমাৰ বিলাকে বস্তু চাই আছে আৰু চাওকচোন এইবিলাক বহুত ধুনীয়া কাপলেটৰ ডিনাৰ ছেট, এইবিলাক আৰু কিবা কিবি ঘৰ সজোৱা বস্তু। এয়া দেখিছেনে? বহুত ধুনীয়া ধুনীয়া বস্তু আছে ইয়াতে। আপোনালোকে আহিবচোন। নলবাৰী যিসকল হয় গমেই পায় এইখন দোকানৰ কথা। এয়া আমি ভিতৰত সোমাই গলো। ইয়াতে আকৌ এটা ভিতৰত ৰুম আছে, বহুত ডাঙৰ হয় ৰুমটো। ইয়াতেও বিভিন্ন বস্তু আছে, যেনে পৰ্দা ধৰক, তাৰপিছত আছে ইয়াতে বেডশ্বীট, তাৰপিছত মেট, ডাইনিং কাভাৰ, এইবিলাক বহুত কিবা কিবি বস্তু আছে। আৰু তলত কাৰ্পেট যে পাৰে আমাৰ ফ্ল'ৰৰ কাৰ্পেটো আছে। এয়া দেখিছেনে? বহুত ডাঙৰ শ্ব'ৰুম হয়। এয়া চাওকচোন, এইবিলাক কি ধুনীয়া ধুনীয়া কাৰ্পেট হয়। এয়া দেখিছেনে? আৰু ময়ো কিবা কিবি চাই আছো আৰু। এইবিলাক চাওকচোন, এইবিলাক পিলো হয়, এয়া চফাত যে দিয়ে। এয়া কাৰ্পেট, বহুত ধুনীয়া ধুনীয়া বস্তু আছে। এয়া দেখিছেনে কি ধুনীয়া ধুনীয়া পৰ্দা এইবিলাক। এয়া চাওকচোন, মই অকণমান বহি দিলো দেই। এইবিলাকো আছে পৰ্দাৰ যে লগাই, সেই ষ্টিক বিলাক বহুত ধুনীয়া ধুনীয়া হয়। আৰু আমি 2খন পৰ্দা চিলেক্ট কৰিলো 2টা ৰুমৰ বাবে। এয়া চাওকচোন, এয়া দেখিছেনে? বহুত ধুনীয়া ধুনীয়া পৰ্দা আছে, তাৰ ভিতৰত কেইখনমান আমাৰ পচন্দ হ'ল। এতিয়া এইখিনি লৈ যাম। এয়া চাওকচোন, এইবিলাক বহুত ধুনীয়া ধুনীয়া শ্ব' পিচ আছে। এইবিলাক চাওকচোন কি ধুনীয়া ধুনীয়া হয় বস্তুবিলাক, বহুত ধুনীয়া ধুনীয়া আছে। এয়া ভেজ আছে, বহুত ধুনীয়া ধুনীয়া বস্তু আছে। আৰু আপোনালোকক ওপৰত যায়ো দেখাম কি কি আছে। এয়া চাওকচোন, ওপৰত উঠি গলো। এয়া দেখিছেনে? ইয়াতে অকল পেইণ্টিং ছেকশ্যন, বহুত ধুনীয়া হয় পেইণ্টিং বিলাক। এয়া চাওকচোন, হোম ডেকৰৰ বাবে বহুত পাৰফেক্ট হয় এইবিলাক। এয়া চাওকচোন কি ধুনীয়া হয় এইবিলাক। আৰু মই তলত আছো দেই, ভন্টিয়ে ওপৰত কৰি আছে এইবিলাক। এতিয়া আপোনালোকক আকৌ যে এটা শ্ব'ৰুম থকা বুলি কৈছিলো, তালৈকে লৈ যাম। এইখন দোকানখনৰ বাহিৰত আছে শ্ব'ৰুমটো। এয়া চাওকচোন, এইটো অকল আৰ্টিফিচিয়েল প্লেণ্টৰ হয়। ইয়াতে টাব প্লাছ প্লেণ্ট চবখিনিয়ে পায়। এয়া চাওক, সকলোবিলাকে কিনি আছে ইয়াতে। এইবিলাক কাষ্টমাৰ হয় তেওঁলোকৰ। এয়া দেখিছেনে কি ধুনীয়া ধুনীয়া ফুল পায় ইয়াতে। এইবিলাক দেখিলে লৈ যাওঁ লাগে, নহয়নে? এয়া চাওকচোন কি ধুনীয়া হয় বস্তুবিলাক। আপোনালোকে যদি ঘৰ সজাব বিচাৰে তেন্তে আমাৰ ঘৰত নিশ্চয় আহিব। বহুত ধুনীয়া হয় দোকানখন, প্লাছ বস্তুবিলাকো বহুত ধুনীয়া হয়। এয়া আমি বজাৰ কৰি এতিয়া যাওঁ আৰু ঘৰলে। এয়া যোৱা ৰাস্তাৰে আকৌ উভতি যাব ওলাইছো। এয়া দেখিছেনে? আকৌ আমি আহি এয়া চাওকচোন, বিৰান গেৰেজ আকৌ পালো। এয়া চাওক, একেটা ৰাস্তাৰে উভতি আহিছো।
এয়া দেখিছেনে ৰাতিৰ সৌন্দৰ্য আৰু বেছি ধুনীয়া হয় টাউনখন দেখিবলৈ ৰাতি ঘূৰিও ভাল লাগে ফুৰিও ভাল লাগে এয়া চাওক এপিনেৰে সোমাই দিলো এতিয়া আমি ৰুমা বেকাৰীত সোমাম আহোঁতে যে দেখাইছিলো এয়া চাওক মই ৰুমা বেকাৰীত ৰখি দিলো ইয়াতে আমি কিবা বস্তু অকমান কিনিম এয়া চাওক মই বস্তুখিনি লৈ এয়া স্কুটি ঘূৰালো এতিয়া ঘৰলৈ যাম এয়া ঘৰ পামেই আৰু এয়া ঘৰ পাই গলো আৰু ইয়াতে মই ব্লগটো সামৰিছো গতিকে আজিলে এইখিনিয়ে বাই বাই